তোৰে দেখা নাই তোৰ পাৰ্থটো, সেইটো চাওঁ। গুড মৰ্ণিং হস্পিটেলত আজি দ্বিতীয়টো দিন, এতিয়া সময় 6টা বাজিছে, মই উঠিছোঁ, দেউতা অহাৰ পাইছে এইফালে। ৰাতি টোপনি হৈছে নাই? চিল মিল নে ভালকৈ হৈছে? ৰাতি উঠিছা নাই পেচাব কৰবা? দুবাৰ উঠিছা? দাদা উঠোঁতে অলপ অলপ গম পাইছোঁ, অলপ মোৰ টোপনি হৈছে ভাগৰৰ কাৰণে। আৰু এতিয়া দাদা ৰাতিপুৱাই চুগাৰটো চেক কৰিছে, চেক কৰোঁতে এতিয়া 200 আছে ফাষ্টিঙত। এতিয়া 200 থাকিলে এইটো চাগে পাৰিব আৰু অলপ কমে নেকি চাওঁ, আৰু অলপ পিছত আৰু চেক কৰিব। যদি 200 ডাউনত থাকে তেতিয়াহ'লে অপাৰেশ্যনটো কৰিব পাৰিব, যদি ওপৰত থাকে তেতিয়াহ'লে নোৱাৰে। আচ্ছা আচ্ছা, অঁ অঁ, তাৰপিছত গম পোৱা যাব আৰু। এতিয়া দেউতাই যিহেতু আজি একো খাব নোৱাৰে বা একো খাব নিদিয়ে, সেইকাৰণে দেউতাৰ কাৰণে চাহ আনা নাই। মই লাল চাহ আৰু বিটিনিয়া বিস্কুট লৈ আহিছোঁ, অলপ লাল চাহ খাওঁ, বিনা চেনি। আৰু এটা কেণ্টিনখন আছে, আৰু কেণ্টিনত গৰম পানী, ঠাণ্ডা পানী, বিনা চেনি, চেনি দিয়া চব ধুনীয়াকৈ পায়, সেইটো কাৰণে ভাল হৈছে, একদম ওচৰতে তলতে মানে। এতিয়া যিহেতু ডক্টৰ ছাৰ আহিল আৰু দেউতাৰ অপাৰেশ্যন মানে অতিলৈকে এতিয়া যাব লাগিব। দেউতা ভয় খাইছা নেকি? ভয় খাইছা? নাই নাই, এইটো মেজৰ নহয়, সৰু অপাৰেশ্যন ন। এতিয়া দেউতাক লিফ্টে লৈ গৈছে, মই চিৰি দি উঠি আহিছোঁ ওপৰলৈকে, অতিলৈকে। এতিয়া অতিৰ পৰা দেউতাই পিন্ধা এইখিনি কাপোৰ মোক দি পঠাই দিছে, তাৰমানে এতিয়া যিহেতু অতিত সোমাল, গতিকে অতিৰ এটা স্পেচিয়েল ড্ৰেছ থাকে, তেওঁলোকৰ অপাৰেশ্যন কৰোঁতে যিটো পিন্ধাই মানে, সেইটো পিন্ধাব, এইখিনি দি পঠিয়ালে। আৰু মই আকৌ যাওঁতালৈকে তাক প্ৰয়োজন হ'বতো কিবা কিবি। এতিয়া দেউতাক ভিতৰলৈকে লৈ যোৱা হ'ল আৰু মই বাহিৰত ৰৈ আছোঁ। বিশেষ আছে নেকি অলপ অলপ অলপ? অতিৰ পৰা বাহিৰলৈকে অনা হৈছে আৰু বৰ্তমান ৰিকভাৰী ৰুমত আছে। মই এবাৰ চালোঁগৈ দেউতাক, দেউতাই মাত কথা দিছে, খুব ভালে আছে। এঘণ্টাতকৈ অকণমান বেছি লাগিছে অপাৰেশ্যনটোত, আৰু দেউতাই এতিয়া প্ৰায় সুস্থ, মাত কথা দিছে, কিন্তু অকণমান অকণমানটো পেইনটো আহিব, কাৰণ যিহেতু দেউতাৰ অপেন চাৰ্জাৰী কৰিছে, সেইকাৰণে অকণমান পেইনটো বেছি হ'ব বা অলপ টাইম লাগিব। আৰু এতিয়া যিহেতু ৰিকভাৰী ৰুমত আৰু বেলেগক সোমাব নিদিয়ে, এবাৰেই চাব দিয়ে, তো দেউতাক মই চাই আহিলোঁগৈ, মাত কথা দিছে, খুব ধুনীয়াকৈ উইণ্ডকো মাত দিছে। এতিয়া মই সেইকাৰণে কেবিনত আহি বহি আছোঁ, আৰু তেওঁলোকে প্ৰয়োজন হ'লে মাতি দিব। দাদাক ইতিমধ্যে অতিৰ পৰা উলিয়াই ৰিকভাৰী ৰুমত ৰখা হৈছে, মই চালোঁগৈ, আৰু ভিনদেউও গৈছিলে মোৰ লগত, ভিনদেউও চালে আৰু মাত কথা দিছে দেউতাই, কিন্তু অকণমান পেইনটো আছে, যিহেতু দেউতাৰ অপেন চাৰ্জাৰী কৰিছে, এজটো অকণমান বেছি, চুগাৰৰ অকণমান প্ৰব্লেম, কিবা কাৰণত থাকি যাব পাৰে বা কিবা এনেকুৱা অসুবিধাৰ কাৰণে তেওঁলোকে ক'লে যে অপেন চাৰ্জাৰী কৰিব লাগিব। আৰু অপেন চাৰ্জাৰী কৰিছে, এনাষ্টেচিয়া, লাহে লাহে এনাষ্টেচিয়াটো কাম নকৰা হৈ আহিব আৰু বিষটো অকণমান আহিব, কিন্তু দেউতাই মাত কথা দিছে, খুব ধুনীয়াকৈ কথাও পাতিছে, চিনিও পাইছে। ডক্টৰে সুধিছে চিনি পাইছেনে তেখেতক, দেউতাই কৈছে অঁ, তেওঁ মোৰ যোৱাই বুলি কৈছে, ভিনদেউৰ কথা কৈছে, মই মাত কথা দিলোঁ। এতিয়াতো একো খাব নোৱাৰে দেউতাই, তেনেকৈ ৰাখি থৈছে, খুব হ'ব আৰু আজি ৰিকভাৰী ৰুমতো থাকিব দিব চাগে, নহ'লে হয়তো আহিবও পাৰি ইয়ালৈকে, সিহঁতক আপোনালোকে গম পাব যদি ইয়ালৈকে আহিব দিয়ে। মই বৰ্তমান কেবিনত আছোঁ, কাৰণ ৰিকভাৰী ৰুমতো থাকিব নিদিয়ে, জাষ্ট এবাৰ চাব দিয়ে অপাৰেশ্যন হোৱাৰ, এবাৰ আগত দিয়ে, এবাৰ পিছত দিয়ে। গতিকে যদি ইয়ালৈকে আহে মই আপোনালোকক দেখুৱামেই, দেউতাই ইয়ালৈকে যদি আহে। ইতিমধ্যে দেউতাৰ অপাৰেশ্যন হ'ল ছাকচেছ তেতিয়া কৈছোঁহে। আৰু এই অকণমান পাথৰ এটা দেখিছেনে, এই এপে মানে এইটো, সেই অকণমান পাথৰটোৰ কাৰণে পেট কাটিব লগা হৈছে ভাই, হে নাচাকি কিমান অকণমান, গমে নাপায় অকণমান, এইটো কি কিডনি ধোৱা হ'লে প্ৰেচাৰৰ লগত ওলাল হয়, অঁ সেইটো ওলাই গ'ল, কিন্তু এতিয়া এইটোত নহয় না, ধুনীয়াকৈ এইটো দিছে। এতিয়া দুটাক কেবিনলৈকে চেভ কৰি দিব, চেভ কৰোৱাৰ পিছত সেইফালে নহয় এইটো ওপৰত চেভ কৰোৱাৰ পিছতহে কেইদিন লাগে, কি লাগে, কেইদিন থাকিব লাগে চব কৈ দিব আৰু। আপনি
এটা পিছে ঠিকে আছেনে? বিষটো আছে নেকি অলপ? কাকুক মম কৈ দিছা? কাকুৰ কি হৈছে কোৱাচোন? কাকুৰ হাফু হৈছে। এটা কথা কওঁ, মানে কি হৈছে, আমিতো দেউতাকটো বহুতবাৰ এনেকৈ বিভিন্ন হস্পিটেলত নিয়া গৈছে, ক'ৰবাত নহয় ক'ৰবাত কেতিয়াবা কি হয়, ষ্টাফৰ মানে যিসকল ছিষ্টাৰ থাকে তেওঁলোকৰ ব্যৱহাৰটো ক'ৰবাত ভাল পোৱা নাযায় কিছুমান ক্ষেত্ৰত কোনোবা সময়ত, কিন্তু ইয়াত যে একদম বিৰাট ভাল পাইছোঁ, মানে ইমান ধুনীয়া ৰেছপঞ্চ দিছে, ইমান ভাল লাগিছে, তেনেকুৱা হ'লে ভাল লাগে। মানে গম পাওঁ যে তেওঁলোকে এটা টেনশ্যনত থাকে, তেওঁলোক যিমান টেনশ্যনত থাকে গাৰ্জেনো সিমান টেনশ্যনত থাকে যে পেচেণ্টৰ কি হ'ব কি নাই, বিভিন্ন সময়ত অভিযোগ আহে ন গভৰ্ণমেণ্ট হস্পিটেল বা প্ৰাইভেট হস্পিটেলৰ বিভিন্নত যে ছিষ্টাৰসকলৰ ব্যৱহাৰ ভাল নহয় বা কিবা তেনেকুৱা, কিন্তু ইয়াত যে যদি আপোনালোকে কেতিয়াবা আহে গম পাব সাংঘাতিক ভাল ব্যৱহাৰ, বিৰাট ভাল, সেইটো দুটায়ো গম পায়, দুটা ন ভাল হয়, মানে বিৰাটে ভাল, ভালটো ভাল বুলি ক'বই লাগিব, গতিকে মই গোটেই ষ্টাফে ভাল, গতিকে কে জি এম টিত আহি ভাল লাগি গৈছে আৰু। পেটত কাটিছে এণ্টাৰটেইনমেণ্ট পিছ আমাৰ এইটো হাউ কুনিয়ে মুচি দিছো দুটা কৰিবি, তুমি কি চাইছা? কাকু হাফু হৈছে, কাকু হাফু হৈছে, কোৱা ডাঙৰ হ'লে ময়ো চাব লাগিব নহয়, শিকি লৈছো কোৱা, এনেকে মুচি দিব লাগিব, মাক দুদুক কাকু কেনেকে মুচি মুচি দিব লাগিব, আইতা আইতা আৰু আৰু বুঢ়া হ'ব, কাকু বুঢ়া হ'ব, তুমি তুমি কেয়াৰ ল'ব লাগিব, কাকু কেনেকে এনেকে মুচি দিব লাগিব, তুমি আমাৰ ঘৰত থাকিব নহয় কাকু, কিছু এটা দি দিয়া এতিয়া চুমু দিয়া, কি কিছি দিছা, মুচি দিলে মানে এনেকে লেতেৰাবিলাক ওলাই আহে, এতিয়া যিহেতু আজি দেউতাই একো খাব নোৱাৰে, অপাৰেশ্যন হৈছে, অকল চেলাইনে খাব লাগিব, এতিয়ালৈকে দেউতাই চাগে প্ৰায় 4-5টামান চেলাইন গ'ল, এতিয়া আৰু যাব গৈ থাকিব, আৰু ডক্টৰে আজি একো খাব দিয়াই নাই, পানী খাব দিছে, মাজে মাজে পানী খাব পাৰিব, আৰু মই এতিয়া লাহেকৈ ভাত খাব যাম, সেইফালে বিন্দু আহিছে, বিন্দু অলপ সময় থাকিব দেউতাৰ লগত, তাৰপিছত মই ভাতটো খাই আহিম, আৰু ভাতটো খোৱাৰ পিছত আকৌ বিন্দু যাব ভাত খাবলৈ, তাৰপিছত মই ৰাতি দেউতাৰ লগত থাকিম, অকণ ভোক লাগিছে নেকি, এনেই অলপ অলপ ভোকটো ফিল, ভোকটো লাগিছে অলপ অলপ ফিল হৈছে, কিন্তু আজি এটা আজি যিটো ভোকৰ কামটো সি সেইটোৱে দিব এনাৰ্জিটো, চেলাইনটো যি লৈ আছা সেইটোৱে আজি গোটেই এনাৰ্জিটো দিব, ভাত নাখালেও হ'ব আজি, গতিকে কালি খাব পাৰিবি, আৰু আজি চুগাৰটোও দেউতাৰ কমিছে, এনেই ৰাতিপুৱা যেতিয়া দেউতাৰ চুগাৰ চেক কৰিছিল অপাৰেশ্যনৰ আগত তেতিয়া 160 নে কিবা এনেকুৱা আছিল, কমি গৈছিল, এতিয়া যে দাদা চাইছে 106 ওলাইছে, মানে চুগাৰটো বহুত কমি গৈছে, অৱশ্যে আজি খোৱা নাই কাৰণে হয়তো চুগাৰটো কমিব পাৰে, কিন্তু এই ডায়েটটো মানে মেইনটেইন কৰিব দিছে দাদাক, মানে ৰাতিপুৱা খাব দিছে, অলপ অলপকৈ খাব দিছে, কিন্তু খাব দিছে, মানে দাদাই কি হয় ৰাতিপুৱা দাদাই লাল চাহ খায়, তাৰপিছত গাখীৰ দিয়া চাহ খায়, 3.5-4 কাপমান খায়, একদম দিনত 2-3 বজাত ভাত খায় আৰু ৰাতি খায়, তো ডক্টৰ ছাৰে কৈছে যে এইটো নকৰিব, আপুনি ৰাতিপুৱা খাওক কমকৈ, দিনতো খাওক ৰাতিও খাওক কম কমকৈ, কিন্তু অলপ অলপকৈ খাব দিছে, মানে তো সেইটো কথা, আৰু দেউতাই যদি ইনচুলিন ব্যৱহাৰ কৰে চুগাৰৰ কাৰণে, তো সেইটো টেষ্ট কৰি কৰি কণ্টিনিউ কৰিব দিছে, ডেইলি টেষ্ট কৰক, ডেইলি ইনচুলিন লওক, যদি কম হৈছে ল'ব নালাগে, যদি বেছি হৈছে ল'বতো লাগিবই, তো সেইটো কথা, মই ভাতটো খাই আহোঁ দাদা, মই ভাতটো খাই আহোঁ গৈ, যিহেতু অলপ অলপহে পানী খাব দিছে, বিন্দু অকণমান অকণমানকৈ পানী খুৱাই দিছে, আছে কম কমকৈ খা আৰামছে, অলপ পথকেইটা ভিজি থাকিলেই হ'ল, বঢ়িয়া, আপুনি পাথৰটো দেখিছেনে নাই, পাথৰটো এইটো অকণমান অকণমান একদম অকণমানে অকণমানে মানে পেইমান তোৰে দেখা নাই পাথৰটো, সেইটো চাওঁ, সেই পেটত আছিল, এই বটলৰ তলৰ ফালে দেখিছা, সেইটো চাওঁ,
অকণমান হয়নে কিবা অকণমান সেইটো ধৰি অপাশাত বেলেগ আহিছা